নমস্কাৰ আজি 20 ফেব্ৰুৱাৰী আৰু এই মুহূৰ্ত ভি পৰিছে আমাৰ হাতত কেইবাটাও বিগ ব্ৰেকিং আমি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন খবৰসমূহ আপোনালোকক দিবলৈ ওলাইছো প্ৰথমতে দিব ওলাইছো দেশৰ এটা ৰাজনৈতিক খবৰ সামাজিক মাধ্যমত ৰাহুল গান্ধীক কোনে দিছিল ভাবুকি অৱশেষত কুটাৰক্ষীৰ জালত পৰিল ৰাহুল গান্ধীক হত্যাৰ ভাবুকি প্ৰদান কৰা ৰাজ সিং আমেৰা নামৰ যুৱকজন ধৃত যুৱকজনে সামাজিক মাধ্যমৰ জৰিয়তে লোকসভাৰ বিৰোধী দলপতিগৰাকীকে ধৰি আন 25 জন সাংসদক গুলিয়াই হত্যা কৰাৰ ভাবুকি প্ৰদান কৰিছিল আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ বিতৰ্কিত মহিলা শিখা শৰ্মাৰ জামিন মঞ্জুৰ বিতৰ্কিত মহিলা শিখা শৰ্মাৰ জামিন মঞ্জুৰ কামৰূপ জিলা সত্ৰ ন্যায়াধীশ আদালতে মঞ্জুৰ কৰে জামিন ফেচবুকত জুবিন গাৰ্গৰ চৰিত্ৰ খনন কৰি গ্ৰেপ্তাৰ হৈছিল শিখা শৰ্মা আদালতত শিখা শৰ্মাৰ হৈ যুক্তি দৰ্শাই প্ৰণৱ কুমাৰ দাস আৰু আসলাম খানে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ এদিনতে হিন্দু হল ভূপেন বৰা এনেদৰে মন্তব্য কৰে সাংসদ গৌৰৱ গগৈ এদিনতে হিন্দু হল ভূপেন বৰা নিজক বচাবলৈ বিজেপিলৈ গৈছে ভূপেন বৰা 15 বছৰে কংগ্ৰেছত কেলেংকাৰী কৰা সকল নিজক বচাবলৈ গৈছে বিজেপিলৈ এদিনতে ভূপেন বৰাক হিন্দু সজালে মুখ্যমন্ত্ৰীয়ে বিজেপিক সমালোচনা কৰা ভূপেন বৰাই বেলেগ দললৈ নগল কিয় চাণক্যই কৈছিল আলোচনা পইচা লাঠি বিভাজনৰ কথা এই চাৰিটাৰ দুটা ভূপেন বৰাৰ ওপৰত বিজেপিয়ে ব্যৱহাৰ কৰিছিল আৰু দুজন ভাই ককায়েক একলগ হৈছে ভালদৰে থাকক ভূপেন বৰাৰ বিৰুদ্ধে সৰব গৌৰৱ গগৈ এদিনতে এতিয়া হিন্দু হল ভূপেন বৰা এনেদৰে এতিয়া মন্তব্য কৰে সাংসদ গৌৰৱ গগৈ আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ ভিতৰি নেৰিবা বেথা মিয়া অবিহনে অসম্পূৰ্ণ বিজেপি চৰকাৰ মিয়া অবিহনে আধৰুৱা নেকি মুখ্যমন্ত্ৰী তথা বিজেপি চৰকাৰ মিয়াক যিমান পাৰি সিমান কষ্ট দিম বুলি কয় মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ কঠোৰ মন্তব্যৰ বিপৰীতে তেজপুৰত আন এখন ছবি মিয়া নোহোৱাকৈ কাম নহয় মিয়া নোহোৱাকৈ কাম নহয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মিয়া অবিহনে যেন বিশাল জনসভাও অনুষ্ঠিত কৰিব নোৱাৰে চৰকাৰে বিশাল মণ্ডপ নিৰ্মাণৰ পৰা সাউণ্ড চিষ্টেমলৈ সকলোতে থাকে মিয়া তেজপুৰৰ গৌৰদলৰ সমীপৰ পথাৰৰ দৃশ্যই যেন প্ৰমাণ কৰিছে এই কথা আমি বনাইছো মঞ্চ এই মঞ্চত উঠি আমাকে গালি পাৰিব মিয়াৰ ক্ষোভ উজনিৰ প্ৰায়বোৰ ঠাইতে আমি মিয়া সকলেই মুখ্যমন্ত্ৰীৰ মঞ্চ বনাওঁ মিয়া অবিহনে আধৰুৱা নেকি মুখ্যমন্ত্ৰী তথা বিজেপি চৰকাৰ মিয়াক যিমান পাৰি সিমান কষ্ট দিম বুলি কয় ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ অশান্তি পাইছো দেৰি হৈছে আৰু বিৰোধী মিত্ৰতাত কংগ্ৰেছে পলম কৰি আছে বিৰোধী মিত্ৰতাক লৈ আমনি পাইছো আৰু মিত্ৰতাক লৈ বহুত দেৰি কৰি আছে কংগ্ৰেছে মানুহৰ মনহে কেতিয়া খং উঠে বেয়াকৈ কৈ দিব সকলো একলগ হৈ আছো কিন্তু কংগ্ৰেছে দেৰি কৰি আছে কংগ্ৰেছক বাৰে বাৰে কৈ আছো সোনকালে শেষ কৰিবলৈ বিৰোধী মিত্ৰতাক লৈ বিস্ফোৰণ অখিল গগৈৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ নিঃসন্দেহে অসমত আমি জিকিম এতিয়াহে দল একত্ৰিত হৈছে আমাৰ দলৰ সকলোৱে যোদ্ধা এনেদৰে মন্তব্য কৰে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে আমি অসমত জিকিমেই আমাৰ বিজয়ত কোনো সন্দেহ নাই নিৰ্বাচনৰ পূৰ্বে দল সলোৱাটো সহজলভ্য নিৰ্বাচনৰ সময়ত বহু লোকে দল সলনি কৰে প্ৰতিখন ৰাজ্যৰ ৰাজনীতিত একেই হয় দৃশ্যপট আমাৰ দল এতিয়াহে একলগ হৈছে একগোট হৈ আমি যুদ্ধৰ দৰে যুঁজ দিম কংগ্ৰেছৰ প্ৰত্যেকজন সদস্যই একোগৰাকী যোদ্ধা ভূপেন বৰাৰ দল ত্যাগক লৈ এই মন্তব্য কৰে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে নিৰ্বাচনৰ পূৰ্বে দল সলোৱাটো সহজলভ্য বুলি মন্তব্য কৰে প্ৰিয়ংকা গান্ধীয়ে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ 2031 বিৰোধীৰ ভূমিকা ল'ব অখিল গগৈয়ে মিয়া মুছলমানে নিদিয়ে কংগ্ৰেছক ভোট মুখ্যমন্ত্ৰীৰ ভৱিষ্যতবাণী 2031 বিৰোধী স্থান ল'ব অখিলে যদিহে অখিল গগৈ নিজৰ স্থিতি দৃঢ় ৰাখে যদি অখিল গগৈ চৰত গৈ সুমা বাবা নকৰে তেন্তে তেওঁ সফল হ'ব উচ্ছেদৰ সময়ত মিয়া মুছলমানৰ ওচৰত নাছিল কংগ্ৰেছ
কিন্তু অখিল গগৈ মিয়া মুছলমানৰ ওচৰত দিছে থিয় কংগ্ৰেছৰ সলনি অখিল গগৈৰ প্ৰতি বিশ্বাস বেছি মিয়া মুছলমানৰ 2026ত মিয়া মুছলমানৰ ভোট পাব কংগ্ৰেছে কিন্তু 2031ত সলনি হ'ব ভোটৰ সমীক্ষা অখিল গগৈক লৈ মুখ্যমন্ত্ৰীৰ এইবাৰ ভৱিষ্যতবাণী দুদিন আগত নাৰী অপমানৰ অভিযোগ এতিয়া হলগৈ মুখ্যমন্ত্ৰীৰ বাবে হিন্দু নেতা এই বিস্ফোৰণ সাংসদ গৌৰৱ গগৈৰ ভূপেন বৰাৰ বিজেপি গমন চূড়ান্ত হোৱাৰ পিছতে গৌৰৱ গগৈৰ প্ৰথমটো প্ৰতিক্ৰিয়া বহু ৰাজনীতিবিদ নোহোৱা হৈ গ'ল বিজেপি দললৈ গৈ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে নোহোৱা হৈ গ'ল ভূপেন বৰাই বিজেপিত কি সন্মান পাব সেয়া আমি নাজানো মা কামাখ্যা আৰু বটদ্ৰৱা থানৰ নাম লৈ বিজেপি নাযাওঁ বুলি কৈছিল ভূপেন বৰাই তেওঁৰ কথাৰ কিমান যোগ্যতা আছে এতিয়া ৰাইজে বুজি লওক নাৰীৰ অপমানৰ অভিযোগ উঠা ভূপেন বৰা এতিয়া মুখ্যমন্ত্ৰীৰ বাবে হিন্দু নেতা হিমন্ত বিশ্ব শৰ্মাই হিন্দু নেতাক চাৰ্টিফিকেট দিয়াৰ প্ৰক্ৰিয়া বন্ধ কৰক আৰু প্ৰথমে নাৰী অপমানৰ অভিযুক্তক সজালে তাৰ পিছত সজোৱা হ'ল হিন্দু নেতা দুই ককাই ভাই একেই মঞ্চত ভালে থাকক গৰু সিন্ডিকেটৰ মানুহক টিকট দিব বিচাৰিছে বিজেপিয়ে সাহস আছে যদি হিন্দু ধৰ্মক লৈ মোৰ লগত তৰ্ক কৰক ৰাজহুৱাকৈ হিমন্ত বিশ্ব শৰ্মাক চেলেঞ্জ সাংসদ গৌৰৱ গগৈৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ ভূপেন বৰালৈ বিজেপিৰ 50 কোটি অফাৰ ভূপেন বৰাই ক'লে মই ল'ম ভূপেন বৰালৈ বিজেপিৰ 10 কোটি অফাৰ বিজেপিয়ে 50 কোটি টকা দিলে মই ল'ম আৰু কেমেৰাৰ সন্মুখত মই ধন ল'ম গৌৰৱ গগৈৰ কাৰণে মই একো নহয় 50 কোটি টকা মোক দিলে মই ল'ম 22 তাৰিখে বিজেপিত যোগদান কৰিম কংগ্ৰেছত এতিয়া নিষ্ঠাৱান হোৱাৰ প্ৰতিযোগিতা চলিছে আৰু কংগ্ৰেছ ত্যাগী ভূপেন বৰাৰ এই বিস্ফোৰণ ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ ৰাজ্যসভা নিৰ্বাচনক লৈ নিৰ্বাচন আয়োগৰ ডাঙৰ ঘোষণা 16 মাৰ্চত হ'ব নিৰ্বাচন 2026ৰ ৰাজ্যসভা নিৰ্বাচনৰ দিন ঘোষণা নিৰ্বাচন আয়োগে ঘোষণা কৰিলে দিন মনোনয়ন দাখিলৰ অন্তিম তাৰিখ 5 মাৰ্চ 10খন ৰাজ্যৰ 37খন আসনক লৈ নিৰ্বাচনৰ দিন ঘোষণা আৰু অসমৰ 3খন আসনৰ বাবে হ'ব নিৰ্বাচন অন্ত পৰিব অসমৰ 3 সাংসদৰ কাৰ্যকাল ভুৱনেশ্বৰ কলিতা অজিত কুমাৰ ভূঞা ৰামেশ্বৰ তেলীৰ কাৰ্যকালৰ অন্ত পৰিব 16 মাৰ্চত পুৱা 9 বজাৰ পৰা বিয়লি 4 বজালৈ অনুষ্ঠিত হ'ব নিৰ্বাচন 26 ফেব্ৰুৱাৰীত জাৰি কৰা হ'ব নিৰ্বাচনী অধিসূচনা মহাৰাষ্ট্ৰ উৰিষ্যা তামিলনাডু পশ্চিমবংগ অসম বিহাৰ ছত্তীশগড় হিমাচল তেলেংগানা আৰু হাৰিয়ানাৰ বাবে অনুষ্ঠিত হ'ব এই নিৰ্বাচন 2026ৰ ৰাজ্যসভা নিৰ্বাচনৰ দিন ঘোষণা কৰে নিৰ্বাচন আয়োগে